অটলমিট কার্ডত মেডিসিন দিয়া নাই নাই দিয়া নাই অটলমিট কার্ড দিয়া কিয়া নাই বলি কই আছে চেক করা ফটো স্টেট লওয়া ফটো লওয়া ফটো লওয়া এইটো আমি কোভিড করি তুমি এতিয়া আইসিইউ 55 তত চলাই আছে জেনারেল আইসিইউ তোমার 224 কমপ্লিটলি মানুহে মানে সবে পাব এইকেটা দিন যে মানুহৰ পৰা বহুত কমপ্লেইন ওলাই আছে কোন কোন পইণ্টত কমপ্লেইন মই বহুত দিন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত অহা নাছিলোঁ আজি মই আহিছিলোঁ কেইটামান বিশেষ কথাৰ কাৰণে এটা হ'ল যে আমাৰ এম এম চি হস্পিটেলখন 1 তাৰিখৰ পৰা বন্ধ হৈ যাব তাৰ স্থানত আমাৰ নতুনকৈ দ্বিতীয় যিখন গুৱাহাটীৰ মেডিকেল কলেজ নিৰ্মাণৰ কাম সেইটো আৰম্ভ হ'ব তাৰ পৰিপ্ৰেক্ষিতত আমি যাতে এম এম চিৰ পেচেণ্টখিনিক একমডেট কৰিব পাৰোঁ তাৰ কাৰণে আমি এটা সিদ্ধান্ত ল'লোঁ যে পাণ্ডু এফ আৰ ইউখন আৰু ধীৰেণপাৰা হস্পিটেলখন 1 জানুৱাৰীৰ পৰা জি এম চি এইচৰ পৰাই চলোৱা হ'ব যাতে এম এম চিৰ ডক্টৰখিনি বহি থাকিব নালাগে তেওঁলোকে যাতে 1 তাৰিখৰ পৰাই এই দুইখন হস্পিটেলত কাম কৰিব পাৰে এইটো হ'ল নাম্বাৰ 1 নাম্বাৰ 2 আজি কিছুদিনৰ পৰা মই এটা কমপ্লেইন পাই আছোঁ সঁচা মিছা নাজানো আমাৰ জি এম চি এইচৰ কিছুমান ডক্টৰে ডিউটি আৱাৰ্ছৰ সময়তো নাৰ্ছিং হোমত গৈ আছে মই স্বাস্থ্যমন্ত্ৰী থকা দিনত এই কামটো ইমান হোৱা নাছিল কিন্তু যোৱা আজি 1.5-2 মাহৰ পৰা মই অবিৰতভাৱে কমপ্লেইন পাই আছোঁ যে ডিউটি আৱাৰ্ছৰ সময়তো আমাৰ মানুহ নাৰ্ছিং হোমত গৈ উপস্থিত হয় মই নাৰ্ছিং হোমৰ মালিকৰ লগতো কথা পাতিম আৰু মেডিকেল কলেজৰ অধ্যক্ষকো মই আজি ক'লোঁ যে আপুনি অহাকালি ডক্টৰখিনিৰ লগত কথা পাতি আপোনালোকে এইটো জনাই দিব যে ডিউটি আৱাৰ্ছৰ সময়ত মই যাতে কাকো নাৰ্ছিং হোমত নেদেখোঁ তেওঁলোকে যাতে মেডিকেল কলেজত নিজৰ ডিউটি কৰে দ্বিতীয়তে 2 এজন ডক্টৰে আগত দেৰিকৈ নাহিছিল সময়ত আহিছিল কেইটামান দিনৰ পৰা দেৰিকৈ অহা আৰম্ভ কৰিছে সোনকালে যোৱা আৰম্ভ কৰিছে সেইটোও যাতে নহয় সেই কথাখিনিও মই জি এম চি এইচৰ প্ৰিন্সিপালক ক'বৰ কাৰণে আহিছিলোঁ চতুৰ্থতে মেডিকেল কলেজৰ সেৱা যাতে ক'ভিডৰ সময়ত আমি যেনেকৈ সেৱা কৰিছিলোঁ এতিয়াও যাতে তেনেকৈ সেৱা কৰিব পাৰোঁ সকলোৱে যাতে খুব ভাল কৰি কাম কৰে এইখিনি কথাও মই প্ৰিন্সিপালক ক'ব আহিলোঁ 2 ফেব্ৰুৱাৰী পৰা আমাৰ মেডিকেল কলেজখনৰ নতুন ছুপাৰ স্পেচিয়েলিটি ব্লকটো আৰম্ভ হ'ব তাৰ বিষয়েও আমি আলাপ আলোচনা কৰিলোঁ আৰু জি এম চি এইচত আই চি ইউৰ অলপ সংখ্যাটো কেনেকৈ আমি নন ক'ভিড ৰোগীৰ কাৰণে বঢ়াব পাৰোঁ ক'ভিডৰ কাৰণে অপৰ্যাপ্ত আছে নন ক'ভিড ৰোগীৰ কাৰণে সমস্যা আছে সেই বিষয়েও আমি আলোচনা কৰিলোঁ গতিকে এই কথাবিলাক আলোচনা কৰিলোঁ আৰু মই ভাবোঁ যে ঠিক ঠাক হৈ যাব ক'ভিডক লৈ বৰ্তমান আমাৰ বেলেগ এছ অ' পি নাই খালি অমনিক্ৰন ভেৰাইটিজৰ কাৰণে বা ভেৰিয়েণ্টৰ কাৰণে ভাৰত চৰকাৰৰ এছ অ' পিখন আমি ফ'ল' কৰিম আনহাতে আমাৰ কিছুমান পুৰণা এছ অ' পিত কিছুমান কথা আছিলে যে হোষ্টেলত অকল ফাইনেল ইয়াৰ ষ্টুডেণ্টহে থাকিব পাৰে এতিয়া আমি 1 জানুৱাৰীৰ পৰা সকলো ল'ৰা ছোৱালী হোষ্টেলত থাকিব পাৰিব পুৰা ষ্টুডেণ্ট হোষ্টেলত থাকিব পাৰিব অৰ্থাৎ আমি এছ অ' পি ব্যৱস্থাটোৰ পৰা দূৰতহে যাব খুজিছোঁ যদি অমনিক্ৰন আহে বা অসমত কেছ বাঢ়ে তেতিয়া আমি এছ অ' পিৰ কথা চিন্তা কৰিম এতিয়া ক'ভিড ৰিলেটেড এছ অ' পিৰ কথা আৰু আমি চিন্তা কৰা নাই ক'ভিড আহিব ক'ভিড নোহোৱা হ'ব আকৌ হ'ব ক'ভিডৰ সৈতে আমি জীয়াই থকাটো লাহে লাহে শিকিব লাগিব নহ'লে আজি কলেজ বন্ধ হ'ব কালি স্কুল হ'ব কালি মেট্ৰিক পাতিব নোৱাৰিম কালি হায়াৰ ছেকেণ্ডেৰী পাতিব নোৱাৰিম গতিকে যিহেতু ডেথ নাই সেইকাৰণে বাকী বেমাৰটো হ'লে চিকিৎসা হ'ব চলি থাকিব কিন্তু যদি অমনিক্ৰন ভেৰাইটি আহে
বা এনেকুৱা কোনোবা ভেৰিয়েণ্ট আহে যাৰ কাৰণে মৃত্যুৰ দৰ বাঢ়িব, তেতিয়া আমি সাৱধান হ'ম। কিন্তু আজিৰ মুহূৰ্তত আমি কোভিডক লৈ ভয় বা শংকিত নহয়, সাৱধানতা অৱলম্বন কৰি থকাটোৱে ভাল। এছ অ' পিৰ প্ৰকাশটো নহয়েই, বৰঞ্চ এছ অ' পি ব্যৱস্থাটোৰ পৰা আমি আঁতৰি আহিব খুজিছোঁ, যাতে মানুহে সাধাৰণ জীৱন যাপন কৰিব পাৰে। ভেকচিনৰ নোলোৱা মানুহৰ ক্ষেত্ৰত কিছু সিদ্ধান্ত চৰকাৰে বলবৎ কৰিব। আই চি ইউ বৃদ্ধি কৰিব নালাগে। আমাৰ সমস্যাটো আছে যে কোভিডৰ কাৰণে আমাৰ 200 আই চি ইউ আছে, পেচেণ্ট আছে 30টা বা 40টা, কিন্তু কোভিড থাকিলেতো নন কোভিড থাকিব নোৱাৰে, সেইকাৰণে 200টা আই চি ইউ আমাৰ আনইউজ হৈ যায়। সেইকাৰণে আমি অলপ পৰিৱৰ্তন কৰিলে আমাৰ 200টা আই চি ইউ নন কোভিড পেচেণ্টৰ কাৰণে বাঢ়ি যাব।